Wasok. Paro. Nyat. Eh kayak kuat. Digboy dulia jan yut. Sokson gosbur ki dhuniya ko ekdom रास्ता तो माने सुंदर कोई राखी से दुईफल इडाल गसर डाल एफाले इडाल गसर डाल एफाले एकदम माला टाइप एकदम बहुत माने एकदम शांत परिवेश एकदम भल लगे मैं जगह डोख बहुत ठंडा है दूरनी पहाड़ते जीविका विचारते जीवन किनो पाले मीठा हागी देहिंग पाट कले जानते आमी रास्तात पालो माया बाजार हे लोकल न सब्जी हेरो लोकल सब्जी ओ तो एतु की कले तोरागस न तोरागस माने एकदम तल गुरी तो पुआली हेई बुलाय आसे ओ हो हो एतु पुआली तो है न कुमलिया हेठन देखाय न एतो से केकुआ सक पारो निया ए केकुआ तो जिंदा आसे न दा पारो न होय केकुरा का पारो तो एनके माने हजार थय न यात को डांग हजार केकुआ तो एनके थयसे माने एतो किमान होय एटा 70 टका 70 टका केटा आसे यात 10 टा मान आसे 10 टा न आपन के याते लोकल याते धय एने के याते धय मजा मजा सब लोकल न अरे ये फले तो की है बागास खरीसा खरीसा अपना लोग ये फले दुलिया जान पर जितना डिग्बो ही बाबा डिग्बो बा दुलिया जान जाबो है तू डेडी जितना अपना लोग के अकॉल फुलुंगस है बाबो फुलुंगस जो जो अख़मारो होना सोलो जाती है उठ बीठ है फाइनली मार्गरिटा जानते आम शिखा वाइल्ड लाइफर लगते जड़ित शिखा नाम घर लगे इतना नाम घर इतना मजाक नाम नाम कीर्तन चल और भल लगिले बहुत बहुत धन्यवाद शिखा इतना मार्गरिटा जाम यहाँ नाम घर परिवेश तो सहुत भल लगे ভাল লাগিছে তোমালোকে ইমান দূৰ সাইক্লিং কৰি আহিছা মানুহে ধৰা গাড়ীখন নহলে বা বাইকখন নহলে 100 মিটাৰ যাব নোৱাৰে ন এটো এটা বহুত পজিটিভ মেছেজ আৰু তোমালোকে যিটো মানে বিশেষকৈ তুমি ৱাইল্ড লাইফৰ হয় এটা মেছেজ দি আছা ন মানে ৱাইল্ড লাইফ কনজাৰভেশ্যনৰ এটো বহুত ভাল কথা তোমালোকক দেখি আৰু বহুত লৰা ছোৱালী ইনস্পায়াৰ হ'ব বিশেষকৈ ইয়াং লৰা ছোৱালী ইয়াং জেনেৰেশ্যন আমি এদিন তো সাইক্লিং কৰিম একেলগে শ্যুৰ শ্যুৰ ওকে ধন্যবাদ জানি সেফ রাইড ওকে থ্যাংক ইউ থ্যাংক ইউ ये डिगबी पूरा रेफाइनेरी प्लेस आम शिखाबाग लग पा पिछत इतना एक मार्गरिटा गई आसो यहाँ सीधा सीधी डिगबी रिफाइनेरी प्लेस है गोटेख टाइमो बहुत हो गल आम मार्गरिटा पंदे पंदे आज राति आको यू पार्क है अएल डिगबी रिफाइनेरी यू म्यूजियम है और कि धुनिया के सबसे कि मजा मजा एकदम हवा आसे भल लगे जगह तो ये म्यूजियम आसे डिगबी रिफाइनेरी डिगबी तेल कने विचार गम पा हाँ डिगबी तेल कने विचार कह मानु ने कौन हाँ नजानू कि कसन
মাটিয়ে ডিগবৈত প্ৰথম তেল বিচাৰিছিল ন ডিগবৈত মানে তেলৰ আগত কয়লা হৈছিলে তেল লাগি আছে এহিঙা গড় অসম বিখ্যাত নট বল্টি দি বনাইছে মজা তাৰপিছত বাকীখিনি কোৱাচোন মানে যোনে ডিগবৈ এখন অফিচাৰ আছিলে তাৰ নামটো পাহৰিলোঁ কিবা কোম্পানী আছিলে তাৰ পৰাই ডিগবৈ নামটো আহিলে আৰু আপুনি এৰিয়া গোটেই তাতে হাতী ওলাই এইটো শ্বিলং ৰোড বুলি কয় শ্বিলং ৰোড ডিগবৈ শ্বিলং ৰোড শ্বিলং শ্বিলং ইয়াতো হাতী ওলায় ৰিজাৰ্ভ লাগি আছে ৱেষ্ট ফিল্ড লাগি আছে ইয়াৰ বেক চাইডে এইটো ৰাস্তা এইফালে বেক চাইডে এলিফেণ্ট ৰিজাৰ্ভ লাগি আছে দিহিংপাত গাই ন এইফালে হাতী দপদপনিটো চলে সি বাবা ভাগৰিলনি সি পাৰৰ ভাগি তিৰি নিলি ভাগি আহে আজি নদীয়ে মাতে মাজুৰিয়ে মাতে উৰি যা মনৰে চৰাই তো ফাইনেলি আমি আহি পাই গ'লোহি আমাৰ ষ্টে কৰা প্লেচ আৰু এইফালে আমি দাদাক লগ পালোঁ দাদাই আমাক বহুত চাথ দিলে দুই কিলোমিটাৰমান আমাক বহুত কথা চথা পাতি পাতি আহিলে আমাৰ লগত ধন্যবাদ দাদা অকণমান চেহেৰাটো একে বাৰু বাকী ধন্যবাদ দাদা অ'কে অ'কে আমি এতিয়া এইফালে যাব লাগিব আমি য'ত ষ্টে কৰিম ত্ৰিবেণী মাহী হয় মাহী ঘৰ হয় এইফালে যাম এতিয়া এই ভাইটিয়ে আমাক নিবলৈ আহিছে এইফালে আমাৰ ভাইটি আছে ভাইটিয়ে আমাক লৈ যাব আহিছে মানে ৱেলকাম কৰিব আহিছে এতিয়া আমি এইফালৰ পৰা আহি এইফালে যাম অ'কে গৈ থাকোঁ আমি ফাইনেলি আহি পাই গ'লোঁ আজি যোন মাৰ্ঘেৰিটাত থাকিম ত্ৰিবেণী মাহীয়েকৰ ঘৰ আৰু আমাক এইটো ৰুম দিছে থাকিবলৈ ইয়াত তো এই চোৱা ত্ৰিবেণী মাহীয়েকৰ ল'ৰা ন নামটো কি তোমাৰ এজনে পুৰা একদম তবলা চাওক ইয়াৰ তবলা নহয় চৰি নেগেৰা নেগেৰা ঐ তই কি কৰি আছে বোলে বাঁহী ইয়াত ফুল আছে তো আজি ইয়াত আমি ইয়াতে টেণ্ট কৰি ইয়াতে থাকিম মজাকৈ ভাইটি ভাগৰ বাঁহী কানেকশ্যনটো চাওক কিবা এটা বজাই দিয়া আৰু থেংক ইউ ধন্যবাদ ধন্যবাদ প্ৰতিভা মানে একদম প্ৰতিভাই ভৰি আছে এই এটা চেৰী শুনাব আমাক ভাইটিয়ে আমাৰ কাৰণে লিখি থৈছে স্পেচিয়েলি কোৱা সংসাৰৰ সংসাৰৰ তুমি কয়লা সৃষ্টি ৱা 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 ৱা
মাহিয়া আমাক খাবলে দিছে ইভিনিং স্নেক্স বুলি কব পাৰি ন এটো এফালে বেলৰ শরবত আৰু এফালে ঘৰতে বনোৱা চিপস এটা আমি তৃপ্তি কৈ খাম আকৌ কিবা এটা আনিলে আমাক দেখাবলৈ পেপা সব মহৰ হিঙ পেপা ও জুৰিয়াটো ন তুমি মানে পেপা বজাব জানা ন সব জানা আৰু একদম এইটো কি হয় হুতুলি হুতুলি বজাই দিয়া নাই বাক হুতুলি তো বজাব জানা নে চাৰিটা ফুটা থাকে ন দুটা থাকে নি দুটা ফুটা আৰু এইটোতো দুটা ন আঙুলি যত বুলাই সেইটোক চুপহি বুলি কয় পেপাৰ ন কি বুলি কয় গভনল এইটো এইটো চুপহি বুলি কয় এইটো যোনডাল মাৰিডাল থাকে য'ত আঙুলি বোলাই এইটো হৈছে গফনল আৰু এইটো এইটোতো বাঁহৰ হয় বাঁহৰ পৰা বনোৱা যায় আৰু এইটো বিৰিণা হয় বিৰিণা যোনটো আমি ঘৰ চালৰ কাৰণে ইউজ কৰোঁ বিৰিণা গছ আৰু চবেই চিনি পায় এই ভাইটি মানে প্ৰতিভা মানে একেবাৰে তোমাৰ চাওঁ চাওঁ পোৱা দাং খাই আছে ঢাকনিখন দাং খাই আছে আৰু সোমাব মানে তুমি ঠেচি ঠেচি ভৰাই যোৱা এতিয়াৰ পৰা আশা থাকিল উজ্জ্বল ভৱিষ্যত কামনা কৰিলো।